Let's take it slow. Where you go, I go too. And if you hit the bottom, I'm going down with you. Let's take it slow. Who cares where we gotta be? You know you'll have a good time wherever you're with me. Let's take it slow. কৰিছো আপোনালোকৰ সকলোৰে বহুত বহুত ভাল মই নিকুমণি আপোনাক মোৰ চেনেলটোলৈ পুনৰ এবাৰ স্বাগতম জনাইছো আৰু এতিয়া যিহেতু ৰাতিপুৱা হৈ আছে আজিমান 8টা হৈছে আৰু আমি যাব ওলাইছো আজি পানীতুলা বৰনামঘৰ আৰু তাত আমি প্ৰত্যেক বছৰ চাকি দিওঁ তো এবাৰ যিহেতু বহাগ বিহু যোৱা নহ'ল কৰোনাৰ কাৰণে তো আজি যাব ওলাইছো তো মই যাওঁ যাওঁতে অলপ এটা ভিডিও কৰি আপোনালোকক দেখুৱাই যাম তো বলক এইটো আমাৰ ঘৰ ওচৰ নামঘৰ পাৰ হৈছোঁ তাৰপিছত এতিয়া আমি বাইপাছত গৈ আছোঁ বহুত দিনৰ পাছত আকৌ ওলাই গৈছোঁ খুব ভাল লাগিছে আমি গৈছোঁ নামঘৰলৈ মা মই বা আৰু নানকু আৰু ভিন্দু আমি পাঁচটা গৈছোঁ এফালে মোৰ বা নানকুটো পনীয়া ধৰিছে আৰু এইফালে ধুনীয়া বিৰাট ডাঙৰ এখন বাগান পাৰ কৰিছোঁ Take it slow. Where you go, I go too. And if you hit the bottom, I'm going down. We are here, Panitula Station, Paluhi. I do it, yeah, Pablo, this is what I am. ষ্টেচন পাৰ কৰি এইখন মেইন গেটখন এইফালে পানীতোলাৰ বৰনামঘৰলৈ যায় আৰু আপোনালোকে কেতিয়াবা আহি চাবচোন সময় সুবিধা মিলিলে ইফালে গৈ আছোঁ পথাৰখন পালোঁগৈ এই পথাৰখন পাৰ কৰিয়ে নামঘৰটো পায়গৈ আৰু এখন গেট পাৰ হ'ব লাগে মানে আৰু এখন গেট নামঘৰটোলৈ সোমাই যোৱা গেট এখন পিয়াজ স্থাপন কৰা হৈছে নামঘৰটো আৰু এখন চাকি জ্বলাই আছে শিৱাজী আছে খুব ভাল লাগে আৰু আমি আহিছোঁ এতিয়া আমি নামঘৰৰ পৰা ওলাই পানীতোলালৈ গৈ আছোঁ মানে পানীতোলাৰ জেৰেগাঁৱলৈ গৈ আছোঁ আৰু কিয় গৈ আছোঁ গম পাব গলত আৰু বেছি দূৰ নাই আৰু পাম এইফালে আমি ক্ৰচ কৰিব লাগিব আলপানীতে ক্ৰচ কৰিব হেল্ল' হেল্ল' এইফালে দাদা মোৰ চুট এতিয়া সেই ৰুমটোত আছে কোনটো ৰুমত আছে তোমাৰ চুটযোৰ ঐটো সেইটো ৰুমত এতিয়া আমি আহিছোঁ নামঘৰ বা আহি কিনে এইফালে ফুৰিব আহিলোঁ আৰু এইফালে তিনি এজনী আছে মোৰ লগত দাদা কৈ দে Yeah.
Baba. Nangku pula saya dia. Goyasu, to aja nangku pura enjoy kuri sa. Eh, file gosmo dekisana, eh tangan-tangan moduri lagi sa file. Pura moduri pari sa. Aresi nan ke cukup hal paise, keliwa paise no. To aku rasa video tu hekor lagi sabo bora dikolia koran ay. Jadi mau video busai hal paise, nene please like, comment, share, aru subscribe kulo nene apa kuriwa. Aru kakak itu tak bel icon tu please press kuri diwa. To dia jawab hamat mula mula video kuri sam. Ya, mie lalu aku bayi pasutu dulu. Berat dunia lagi sen, di file potar. Aku file akak kono nene kau lagi sen daur bu, hatre suidim. Kopa horgote lagi sen. Esu sen, man dunia lagi sen. Anak kon taman lagi guys, kalau ni juga tu. Abi kalau di jalan army camp tu, kalau di mana je. Take it slow. Who cares where we gotta be? You know you'll have a good time wherever you're with me. Let's take it. Take it slow. Who cares where we gotta be? You know you'll have a good time wherever you're with me. Let's take it. Video ini, kalau ya, so, aku, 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 aku
থাকিব তেতিয়াহে মই যদি কিবা ভিডিও দিওঁ আপোনাৰ পৰা নটিফিকেশ্যন যাব বেকগ্ৰাউণ্ডটো চাইলে নাহিব হাঁহাটো মোৰ পাছফালে আছেহি মানে তো আজি যিহেতু মই পানীগাঁও বৰনাম ঘৰ গৈছিলোঁ আৰু তাত গৈ খুব ভাল লাগে আৰু আমি যোৱা বেছি বছৰ নাই মই 17-18 মানৰ পৰা তাত যাব লাগিছোঁ আৰু তাত এবাৰ আহি যাব সুবিধা মিলিলে বহুত ভাল লাগে আজি অলপ ফুৰিলোঁ আমি তো ভিডিঅ'বোৰ দেখিছে চাগে আৰু ভিডিঅ'বোৰ যদি চাই ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মই আকৌ এবাৰ কৈছোঁ দেই তো আজিলৈ ইমানটো ৰাখিছোঁ তো বাই বাই টেক কেয়াৰ অল অফ ইউ